আঙুলিৰ ফাকেৰে সৰি পৰা সময়ক এতিয়া উপহাস কৰোঁ। এই সময় ফটিয়ালী বেলিটিক বান্ধি ৰখাৰ সময়। এই সময় আমেজৰ, এই বিষাদ উন্মনা ফাগুনক বিদায় দিয়াৰ। ধূলি উৰি বাটত ফাগুনৰ পচুৱাৰ আচল উৰুৱাই ফাগুনক বিদায় দিলোঁ। উন্মনা ফাগুনৰ বিষাদত ৰঙীন দিনবোৰ হেৰুৱালোঁ। হেঁপাহৰ ধূলিৰ তমসা পেলাই ফাগুনৰ বিয়লি বেলাত চতৰ ৰণিতানি পদূলি মুখত এতিয়া হেঁপাহৰ ৰঙালী। ন বেৰিখত ন পাত মেলিব, চঞ্চলা অসমীয়াৰ মনত পীড়িতি জাগিব। এয়াই যেন বসন্তৰ আগমনৰ বতৰা। ফাগুন মানেই তেজ ৰঙা শিমলু আৰু মদাৰ ফুলাৰ বতৰ। ফাগুন মানেই ধূলিৰে আৱৰা আকাশ। ফাগুন মানেই মনোমোহা ৰঙা মদাৰ ফুলাৰ ৰঙা আৱৰণ। এই ফাগুনেই হেঁপাহৰ কঠি আহিছে মনত। ফাগুন মানেই পলাশৰ ৰঙেৰে ৰাঙলী আকাশ। ফাগুন যেন প্ৰেমৰ এক অনুভৱ। ফাগুন মানেই কানাইৰ ফাকুৰ গুৰিত বাউলী ৰাধাজনীৰ উন্মনা মন। ফাগুন মানেই ঋতুৰাজ বসন্তৰ বতৰা। ফাগুন মানেই চঞ্চলা গাভৰুৰ উতলা সপোন। ফাগুনে নিজস্ব স্বভাৱেৰে আমাৰ মন উৰুঙা কৰে, কাৰোবাৰ মন বেদনাৰে গধুৰ কৰে। ফাগুনৰ উতলা বা লাগি কাৰোবাৰ মন চঞ্চল হয়। ফাগুনৰ উতলা বা লাগি কাৰোবাৰ বুকুতে লুকাই থাকে জীৱনৰ বতৰা। ফাগুনে অকৰা কবিৰ সতে চুপতি মাৰে। ফাগুনে কত গাভৰুৰ চাদৰৰ আঁচল উৰুৱাই। ফাগুনৰ এই অবুজ দুৰ্বলতাত ডুব যায় কত অনাবিল অনুভৱ। দরে লুকা ভাবো,